Welcome to Mixed Study. মই তোমালোকৰ কি কৰি আছিলো ক্লাছ 10 ৰ মেথছৰ 8.1 পঢ়াই আছিলো ন আমি অলৰেডি কি কৰিলো বেসিক ফৰ্মুলা শিকিলো এংগল ফৰ্মুলা শিকিলো কোৱেশ্চন নম্বৰ 1 ৰ এটা কোৱেশ্চন সলভ কৰিলো তো আজি আমি কি কৰিম যেটো থাকি গৈছিলে 2 টো কোৱেশ্চন নম্বৰ 1 ৰ টো মোক দিছিলো থাকি যোৱাটো মই সলভ কৰি দিছো চাই লোৱা এত কি দিছিলে আৰু ভিডিও বিলাক সবে এন্ডিং লৈকে চাবা তেতে কনসেপ্ট বিলাক ক্লিয়াৰ হ'ব নহলে কি হ'ব তোমালোকৰ ডাউট বিলাক থাকি যায় কনসেপ্ট ক্লিয়াৰ হয় সো এন্ডিং লৈকে চাবা আৰু যিমান নতুন চাইছা আজি সাবস্ক্ৰাইব কৰি দিবা লাইক শেয়াৰ কৰি দিয়া মোক পুৰা ফুললি সাপোৰ্ট দিয়া মই মানে এভৰিথিং তোমালোকক কৰিব আছে ওকে এটা সো ইয়াত কি কৈছে sin c sin ৰ ফৰ্মুলা কি আছিল শিৱ কি আছিল শিৱ পাৰ্বতীজ হাজবেন্ড না আৰু কসটো জানাই কলিং বেল কি আছিল হাজিৰ হ্যান্ডৰাইটিং অলপ বেয়া আছে লেফট হ্যান্ড পৰিছে এটা সোৱা ডাইৰেক্ট ভ্যালু লৈছো sin c c ৰ পৰা চাব দিছে নাই ইয়াৰ ফ্ৰন্টত কি থাকে পারপেন্ডিকুলার মানে লম্ব থাকে আমাক কি পাবো কৈছে পারপেন্ডিকুলার লম্ব সো এটো কিমান ভ্যালুটো কি হ'ব 24 ওকে তে হাজিৰ এটো হাজিৰ মানে কৰ্ণ কোনটো হয় 25 মানে ac এখানে এটো কি হ'ব ভ্যালু হ'ব 25 তেনেকে সোৱা ইয়াত cosৰ পৰা চালে বেস ন বেসটো কোনটো হয় bc bc ৰ ভ্যালু দিছে 7 আৰু হাইপোটেনিয়াসটো কেতিয়াবা চেঞ্জ হয় জানো হাইপোটেনিয়াস সেম থাকিব এটো সোৱা এতিয়া সোৱা কোৱেশ্চন নম্বৰ 2 টো সোৱা মই কৰি দিছো তোমালোকে ভালকৈ বুজি লোৱা নম্বৰ 2 টো কি দিছে find কি দিছে in the given figure find 10p minus quarter মানে ইয়াত কি দিছে চিত্ৰৰ পৰা 10p and quarter ৰ ভ্যালুটো cot r ৰ ভ্যালুটো ফাইন্ড কৰিব কৈছে না তো আমি ইয়াত কেনে কৰিম সোৱা সলিউশন ইয়াত কি দিছে given দিয়া আছে লিখি যাবা অসমীয়াত অসমীয়াত কি হ'ব দিয়া আছে আজিকালি সব বাচ্চা পাৰেছন এইবিলাক ন বেছি ট্যালেন্ট হৈছে ইহঁতে হ'ব লাগে এতিয়া সোৱা ইয়াত কি দিছে in triangle PQR মানে ত্ৰিভুজ PQR ত লিখিবা অসমীয়া মিডিয়াম angle PQ equal কিমান দিছে 90 ডিগ্ৰী and কি দিছে PQ equal 12 and PR equal 13 দিছে হা তো এতিয়া সোৱা QR দিছে আনো নাই দিয়া সো আমি কি কৰিম আগত কোৱা নিচিনাকে according to কি আছিল ডাইৰেক্ট লিখি দিম since কি হয় h square equal p square plus b square এটো সবাই জানে কৰ্ণ স্কয়াৰ লম্ব স্কয়াৰ ভূমি স্কয়াৰ পাইথাগোৰাছ ফৰ্মুলা পাৰ্ট 1 দিয়া আছে তো এটো এপ্লাই কৰি দিম কি ফাইন্ড কৰিব কৈছে আমাক এটো হল তোমাৰ হাইপোটেনিয়াস কৰ্ণ এটো হল তোমাৰ পারপেন্ডিকুলার এটো হল তোমাৰ বেস তো ফাইন্ড কৰিব কিয়ক দিছে বেসক তো আমি কেনেকৈ উলিয়াম সোৱা বেস স্কয়াৰ থাকক h স্কয়াৰ ইয়াত কি সাইন আছে সো ইয়াত p স্কয়াৰ মানে ইয়াত কি সাইন আছে প্লাস আৰু প্লাসক যদি আমি ইফাল লৈ আহো তো কি হ'ব প্লাস টু মাইনাস হৈ যাব হল এটা ভ্যালু পুট কৰি দিয়া যিমান বাচ্চা বুজি পাব সোৱা হয় নেকি মেকুৰী পিটন খাবা দেই চিনি পোৱা জানো মেকুৰী পিটন কেনেকৈ দৌৰা পিটে না তেনেকৈ h মানে কিমান আছে 13 স্কয়াৰ p স্কয়াৰ মানে 12 স্কয়াৰ এটো b স্কয়াৰ মানে থাকি যাওক 13 স্কয়াৰ মানে 169 12 স্কয়াৰ মানে 144 equal b স্কয়াৰ 169 ৰ পৰা 144 মাইনাস কৰা 9 ৰ পৰা 4 মাইনাস কৰিলে 5 6 ৰ পৰা 4 মাইনাস কৰিলে 2 b স্কয়াৰ হল তে দেখি না পাবা ইয়াত লিখি দিছো সোৱা 25 equal কি পালো আমি b স্কয়াৰ 25 কাৰ স্কয়াৰ ফৰ্ম হয় 5 স্কয়াৰ এটো মানে b স্কয়াৰ স্কয়াৰ কাট অফ হৈ গল b ইকুৱেল আমি 5 পালো আৰু কি পাইছিলো p ইকুৱেল কিমান আছিল সব ভ্যালু মই ইয়াত লিখি দিছো সোৱা ভ্যালুটো মই ওপৰত লিখিলো এটা মই যেটো উলিয়াব দিছে তাক মই কৰি গৈছো সোৱা কি দিছে 10p minus quarter ন সৰি এটা 10p implies আৰু ইকুৱেলৰ ডিফাৰেন্স আছে দেই implies or ইকুৱেলৰ যদি সোৱা নে অংক কৰি যাবা মাজত যদি ইকুৱেল 0 হয় তো ইয়াৰ আগত কি আহিব implies আৰু যদি ইকুৱেল 0 বা ইকুৱেল একো না থাকে তো ইকুৱেল সিম্বল আহিব আৰু এইবিলাক এপ্লাই কৰিবা তাতো বহুত চাই না এক্সামিনাৰ জুনে চাই এইবিলাক চাই হেকান তো কিছুমানে সোৱা সেম লিখা বিলাক কিছুমানে কি পায় 100 পাই যায় ন কিছুমানে কি পায় 99 পায় কিছুমান তাতে কি পায় 75 85 এইবিলাক পাই থাকে मतलब এইবিলাক চাই তো চাবা এইবিলাক ভালকে চাবা হৈ যাব ম্যাথছত ইজি আছে সব বস্তু 10p তাজমহল কি আছিল পৃথিৱীৰ বিখ্যাত বা দে প্ৰপাৰলি ব্ল্যাক মাইনাস কোয়ার্টার এতিয়া কোয়ার্টার মানে কি আছিল কলিং বেল হাজিৰ হয় জানো নহয় তো কোয়ার্টার কোসৰ আছিল কলিং বেল হাজিৰ কট কাৰ ৰেচিপ্ৰকেল আছিল cot theta equal 1/10 theta मतलब 10 और रेसिप्रोकल या रेसिप्रोकल कर दिया b/p एते है मेन बस्तु स p पर फर्स्ट ऑफ ऑल p पर परपेंडिकुलर बाय बेस परपेंडिकुलर कोनটো হয়
QR upon base কোনটো হ'ব সো ইয়াৰ পৰা চাইছা এটো পারপেন্ডিকুলার এটো হাইপোটেনিয়াস মানে এটো লম্ব এটো হল তোমাৰ হাইপোটেনিয়াস মানে কৰ্ণ তেনহলে ভূমি এটো মানে জিটো সিধা দেখিবা এটো কোৱা হয় লম্ব লম্ব QR হৈ গল ভূমি কোনটো হৈ গল PQ মাইনাস এটা কট আৰক লোৱা আৰৰ পৰা ললে কি উলিয়াব কৈছে ভূমি আৰু লম্ব ইয়াৰ পৰা সিধা চালে জিটো দেখি পাবা এটো লম্ব হল তোমাৰ কি আছে PQ লম্ব তলত আছে এখান তলত দিছো ভূমিটো কোনটো হল QR এটা সো ইয়াতো QR মাইনাস QR বাই PQ ইয়াতো QR বাই PQ সো आंसर কিমান থাকি গল 0 এটা কোশ্চেন নম্বৰ 2 আৰু যদি বুজি নোপোৱা সুধি থাকিবা চোৱা কি দিছে if sin a = 3/4 calculate cos a and tan a অসমীয়াত কি দিছে যদি sin a 3/4 হয় তেন্তে cos a আৰু tan a উলিওৱা সো আমি সলিউশন কৰিম আৰু এটা বস্তু চোৱা अगर যদি ইয়াত চোৱা ৰেশিও বিলাকত থকা এংগল সেম হয় হা তো আমি ফিগার ড্ৰ কৰিব নালাগে ক্লিয়াৰ ৰেশিওত থকা মানে এংগল বিলাক ইয়াত a আছে ইয়াতো a আছে ইয়াতো a ৰ ভ্যালু দিছে না সো আমি ফিগার ড্ৰ কৰিব নালাগে যদি সেপাৰেট এংগল হয় ইয়াত a ইয়াত b হয় তেতিয়া আমি ফিগার ড্ৰ কৰিব লাগিব ক্লিয়াৰ ডাইৰেক্ট আমি পুট কৰি যাম কি লিখি যাম ইয়াৰ গিভেন sin a ইকুৱেল কি কৈছে দিয়া আছে sin a ইকুৱেল 3/4 না the sin of formula কি আছে শিৱ পাৰ্বতী's husband বা some people have 3/4 मतलब ইয়াৰ পৰা কি পালো আমি p = 3 h = 4 এটা কি পোৱা নাই b ইকুৱেল আমি ফাইন্ড আউট কৰিব লাগিব না সো আমি কি জানো since h² কি আছিল p² + b² কাৰ ভ্যালু উলিয়াব দিছে b ৰ ভ্যালু সো আমি b² টো থৈ দিব বা ভ্যালু পুট কৰিব পাৰিবা h² - p² তে এটো কৰিলে একেবাৰতে টেনশন ফ্ৰী h मतलब কিমান দিছে ইয়াত h কত পললে 4² - p² মানে 3² = b² 4 4 are 16 3² মানে 3 3 are 9 equal b² 16 - 9 কৰিলে কিমান থাকিব ইয়াত লিখি দিছো চোৱা দেখি না পাবা remain 7 না 16 - 9 मतलब remain 7 equal b² এটা চোৱা 7 টো কাৰ স্কয়াৰ ৰুট হয় পারফেক্ট স্কয়াৰ হয় জানো 1² 1 2² মানে 4 3² মানে 9 এটা 7 কৰবাত আছে এনে স্কয়াৰ নাই मतलब কি হ'ব b ইকুৱেল যাৰ স্কয়াৰ না থাকে ৰুট ওভাৰত ফিল কৰি দিবা এটা সব ভ্যালু বিলাক ইয়াত মই সব ওপৰত b p h পুট কৰি পিনে যেটো ফাইন্ড কৰিব দিছে এটো মই কৰি দিছো চাই লোৱা ভ্যালু বিলাক মই ওপৰত পাতিছো তাৰছত মই এটো উলিয়াই দিছো কি দিছে এটো উলিয়াইছো সো তোমালোকে ইজিছে বুজি লোৱা তে cos a বুলি কৈছে tan a আমি কিয় এটো ফিগাৰ ড্ৰ কৰা নাই বিকজ এংগলস আৰ সেম না a and a এংগল সেম আছে এখানে ড্ৰ কৰা নাই তে cos এর ফর্মুলা কি আছিল কলিং বেল হাজির বা কার্লি ব্ল্যাক হেয়ার টেনত কি আছিল দে প্রপারলি ব্ল্যাক বা তাজমহল পৃথিবীর বিখ্যাত ইকুৱেল সো b ৰ ভ্যালু আমি কত পাইছো √7 h ৰ ভ্যালু কিমান পাইছিলা 4 সিমিলারলি ইয়াত কি আছে p ৰ ভ্যালু কিমান আছে 3 b ৰ ভ্যালু √7 आंसर হৈ গল এটা কোশ্চেন নম্বৰ 4 টু ইয়াত কি দিছে if 15 cot a equal 8 then find sin a and sec a okay ইয়াত if বুলি কোৱাৰ লগলে আমি কি দিম দিয়া আছে যদি বুলি কৈছে দিয়া আছে হা দিয়া আছে কি দিছে 15 cot a equal কিমান 8 okay 8 then আমাক ফাইন্ড কৰিব কৈছে কি দিছে sin a আৰু cot নে tan sec okay sec sin আৰু sec দিছে তো ইয়াত ফিগাৰ ড্ৰ কৰিব লাগে জানো না লাগে কিয়নো a এই কেস হোৱা এইটো বস্তু কেনে কৰিবা cot a থৈ লোৱা এটো ইনটু হৈ আছে ইফালে গলে কি হ'ব ডিভাইড मतलब ই যাব তলত 8/15 হ'ব cot কি হয় ৰেচিপ্ৰকেল আছিল cot θ = 1/10 θ मतलब 10 ৰ ৰেচিপ্ৰকেল cotত কি আছিল 10ত কি আছিল তাজমহল পৃথিৱীৰ বিখ্যাত দে প্ৰপাৰলি ব্ল্যাক সো ইয়াৰ ৰেচিপ্ৰকেল কৰিলে এটো কি হ'ব b/p বুজি পোৱা না যদি চোৱা 10 টো তাজমহল পৃথিৱীৰ বিখ্যাত ইয়াক উল্টা কৰিলে b/p হ'ব এখানে cotত আনিছো আমি b/p ইয়াত আছে 8 তলত আছে 15 এতিয়া আমি কি পালো চোৱা b ৰ সিধাত আছে 8 b ৰ and p ৰ সিধা আছে 15 উলিয়াব লাগিব আমি h না আমি কি জানো ফৰ্মুলাটা পাইছিলো পাইথাগোৰাছৰ h² = p² + b² ভ্যালু পুট কৰি দিও h ৰ ভ্যালু দিয়া নাই p ৰ ভ্যালু 15² and 8² h² = 15² মানে 225 plus 8² মানে 64 15² কেনে হ'ল সোয়া 15 अगर सोआ
ইউনিট ডিজিটত যদি সেম 5 নাম্বার থাকে নাম্বার মানে 5 থাকে হ্যাঁ সেম নাম্বার হ'ব লাগে কিন্তু দুটাই 15 15 25 25 তেতিয়া কি কৰিবা 5 5 জাৰ 25 ইয়াত 1 পুট কৰি দিবা মানে এড কৰি দিবা এইটো 1 আছে না 1 + 1 2 2 1 জাৰ 2 তেনেকৈ চোৱা 35 and 35 5 5 জাৰ 25 again ইয়াত কি এড কৰিবা 1 1 + 3 4 4 3 জাৰ 12 মানে এক যোগ কৰি পিনে পূৰণ কৰি দিলে হৈ গ'ল না সিম্পল এটা ইয়াত এখানে এনেকা হল এটা দুটা এড কৰি দিও 4 + 5 9 6 8 and 2 h² মানে ইমান পালো এটা ইয়াত ই কিহৰ স্কয়াৰ ফৰ্ম হয় বা পারফেক্ট স্কয়াৰ হয় সোয়া এক মোবাইল প্লাস সামনে সেক না এতিয়া সোয়া আমি কি পালো h² = 289 তো সিম্পল ফান্ডা স্কয়ারও একদম মজা আছে উলিয়াই দিছো সোয়া 289 কি কৰিব কৈছিলো পেয়াৰ কৰিবা মানে কি সেম নাম্বাৰ মাল্টিপল কৰিলে ইউনিট ডিজিট টু 9 পাবা তো কি পাম আমি 3 3 জাৰ 9 and 7 7 জাৰ also 9 মানে 49 or 9 না ইউনিট ডিজিট 9 সো দুটা লবা সোয়া এটা লবা 7 7 মাল্টিপল কৰিলে হ'ব আৰু এটা লবা 3 মাল্টিপল কৰিলে হ'ব না এটা 2 2 কাৰ স্কয়াৰ ওচৰত আছে 1 স্কয়াৰ মানে 1 2 স্কয়াৰ मतलब 4 তো 2 নাই মানে 1 ওচৰত না নিয়াৰ টু লব লাগিব আৰু যেটো গ্ৰেটাৰ আছে এটো লব নোৱাৰে নিয়াৰেষ্ট কোনটো হ'ব তোমাৰ এটো 1 সো 1 ইয়াতো দিয়া এটা কোনটো হ'ব পাৰে এনে জাস্ট কিবা লোৱা সব কনসেপ্ট এটা লোৱা 15 স্কয়াৰ প্লাস 8 হৈ আছে मतलब मोर देन 13 টো ইয়াত আছে অলৰেডি তেনেহলে কোনটো আহিব 17 আহিব না তো এটো মানে 17 স্কয়াৰ স্কয়াৰ এন্ড স্কয়াৰ কাট দিয়া h = 17 সো হয় নে নহয় প্ৰুফ কৰি দিছো 17 ৰ লগত 17 ইনটু কৰা এটো কৈছিল না ক্ৰস সাইড এন্ড ক্ৰস মেথড সাইড ক্ৰস সাইড 7 7 are 49 4 remain 4 7 1 7 and 7 1 7 7 7 plus 7 14 14 plus 4 18 8 1 remain এতিয়া 1 1 jar 1 and 1 2 289 clear এটা a jo পালো আমি কি পালো h পালো p পালো b পালো এই ভ্যালুটো ইয়াত লিখিলো সোয়া h equal আমি পালো 17 b equal কিমান কোড পলালি 8 and p equal 15 আমাক ফাইন্ড কৰিব কি দিছিলে sin a আৰু sec okay sec a good এতিয়া এতিয়া কি আছে ন শিৱ sin মানে শিৱ পাৰ্বতী's husband sec কাৰ ৰেচিপ্ৰকেল cosৰ বঢ়িয়া the cos to কি হ'ব calling bell হাজিৰ বা কাৰ্ডি ব্লেক হিয়াৰ ৰেচিপ্ৰকেল কৰি দিলে h/b ভ্যালু পুট কৰি দিয়া আৰু কি নথাকি গলো সা p এর ভ্যালু 15 h এর ভ্যালু 17 h এর ভ্যালু 17 and b এর ভ্যালু 8 একো আছে জানো ইয়াত একো নাই এটা কোশ্চেন নাম্বার 5 টো তোমালোকে নিজে কৰিবা সো মই বুজাই দিছো ডেমোটো তাত কি দিছে sec theta equal 13/12 বুলি কৈছে না তো secত কি কৰিবা আগৰ নিচিনা চোৱা sec টো কি আছিল h/b equal 13/2 মানে h এর ভ্যালু আছে 13 b এর ভ্যালু 12 উলিয়াবা p এর ভ্যালু তাৰপিছত ফাইন্ড দা অল রেশিও অফ ট্রিগোনোমেট্রি মানে ট্রিগোনোমেট্রি যিমান রেশিও আছে সবটো উলিয়াব দিছে মানে সাইন কোনো ফিগার নালাগে সাইন a উলিয়াবা এ পাবা h পাবা b পাবা p পাবা তেতিয়া ভ্যালু বিলাক পুট কৰি দিবা শিৱ পাৰ্বতী হাজবেন্ড p এর ভ্যালু পুট কৰিবা ইয়াত h এর ভ্যালু পুট কৰিবা তেনেকৈ cosৰ উলিয়াবা tanৰ উলিয়াবা cotৰ উলিয়াবা সবৰ উলিয়াবা তো তোমালোকৰ হোমৱৰ্ক থাকিল আজিলৈ থাকক আকৌ কাইলৈ আহিম আমি কোৱেশ্চন নম্বৰ 6 ৰ পৰা ওকে